নমস্কাৰ মই মাস্তানা আৰু মোৰ চেনেল মাস্তানাছ কালেকশ্যনৰ অন্য এটা ভিডিঅ'লৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। আশা কৰোঁ সকলো ভালেই আছে। আজি আপোনালোকৰ ওচৰলৈ সৰস্বতী পূজা স্পেচিয়েল লগতে ৱেডিং কালেকশ্যন চলি আছে, তাৰো অকণমান কালেকশ্যন দেখুৱাই দিম। যেহেতু সৰস্বতী পূজা বুলি ক'লে অকণমান ইউনিক ষ্টাইলিছ কালেকশ্যন লাগে, তেনেকুৱাই কালেকশ্যন দেখুৱাম, কিন্তু তাতে অকণমান আপোনালোকে অসমীয়া গহনাৰ লুকো পাব। কালেকশ্যনসমূহ দেখুৱাবৰ কাৰণে ষ্টাৰ্ট কৰিম। তাৰ আগতে আপোনালোকক জনাওঁ, বস্তুসমূহ পাৰ্চেছ কৰিবলৈ হ'লে অসমৰ লগতে অসমৰ বাহিৰতো আপোনালোকে ল'ব পাৰিব। অসমৰ ভিতৰত 500লৈ পাৰ্চেছ কৰিলে শ্বিপিংটো ফ্ৰী থাকিব। তাৰ বাহিৰত হ'লে আপোনালোকে অসমৰ বাহিৰত হ'লে এক্সট্ৰা পে' কৰিব লাগিব আৰু অনলাইন পে'মেণ্ট কৰিব লাগিব। কেছ অন ডেলিভাৰী নহ'ব। গুগল পে', ফোনপে', পে'টিএম যিকোনো এটাৰে আপোনালোকে পে'মেণ্ট কৰিব পাৰিব। আহকচোন এতিয়া কালেকশ্যনসমূহ দেখুৱাবৰ কাৰণে ষ্টাৰ্ট কৰোঁ আৰু আপোনালোকে কমেণ্ট কৰি জনাব নেক্সট কেনেকুৱা কালেকশ্যন লাগে বা কালেকশ্যনবোৰ চাই কেনেকুৱা পালে, আৰু আপোনালোকৰ নামবোৰ জনাই যাব, ক'ৰ পৰা চাই আছে সেইটো কমেণ্ট কৰি জনাব। লগতে আপোনালোকক জনাওঁ, যদি আপোনালোকে নিউ শ্বৰ্টছ ভিডিঅ'বোৰ আপডেট বিচাৰে বা কাষ্টমাৰ ৰিভিউ চাব বিচাৰে, তেতিয়াহ'লে মোৰ ইনষ্টাগ্ৰামটো ফ'ল' কৰি থৈ দিব। মাস্তানাছ কালেকশ্যন নামতেই আছে, তাতো আপোনালোকে সৰু সৰু ভিডিঅ'বোৰ আপডেট পাই থাকিব। প্ৰথমে আপোনালোকক দেখুৱাইছোঁ কপাৰৰ প্ৰিমিয়াম কোৱালিটিত থকা এটা খুব ধুনীয়া ডিজাইন আহিছে, আৰু সৰস্বতী পূজাৰ কাৰণে বহুতেই ভাল লাগিব এই ডিজাইনটো পিন্ধিলে। মই পিন্ধি দেখুৱাম লুকটো কেনেকুৱা আহিব। পিন্ধি কেনে দেখুৱাইছোঁ, খুব মৰম লগা কালেকশ্যন, সৰস্বতী পূজাত পিন্ধিলে বহুত ভাল লাগিব। আৰু ইয়াৰ কালাৰ অপশ্যন বৰ্তমান অনলি পিংক কালাৰত আছে, বাকীবোৰ কালাৰ শেষ হৈ গ'ল। আৰু সৰস্বতী পূজাৰ উপলক্ষে এই কালেকশ্যনটো অফাৰত দিয়া গৈছে মাত্ৰ 650, শ্বিপিং ফ্ৰী, লগতে এনেকুৱা ভেলভেট বক্সৰ সৈতে পাব। আৰু মাত্ৰ এগৰাকীহে পাব, গতিকে সোনকালে বুকিং কৰি ল'ব। প্ৰিমিয়াম কোৱালিটি আছে। ইয়াৰ পিছত যিখিনি কালেকশ্যন দেখুৱাম সেইবোৰ প্লাষ্টিক বক্সৰ সৈতে যাব। মাত্ৰ এগৰাকীৰ কাৰণে এই অফাৰটো আছে, যোনে বুকিং কৰে তেওঁৱে আগতে পাব। নেক্সট কালেকশ্যন দেখুৱাইছোঁ এতিয়া। কালেকশ্যনটো চাওক, এইটো কালেকশ্যন চাওক, বাটাৰফ্লাই ছেটটো। এইটো এটা নতুন কালেকশ্যন নহয়, কিন্তু বহুত বেছি ট্ৰেণ্ডিং কালেকশ্যন। বাটাৰফ্লাই ডিজাইনত আছে, বেক চাইডে এনেকৈ চেইন আছে, ধুনীয়াকৈ এডজাষ্ট কৰি পিন্ধিব পাৰিব। মই এটা পিন্ধি কেনে দেখুৱাইছোঁ। ইয়াৰ কালাৰ অপশ্যন আপোনালোকে ৰেড আৰু এটা কালাৰ পাই যাব। বহুত ধুনীয়া কালাৰ, আৰু এইবোৰ ষ্টন ৱৰ্ক কৰা আছে। যদি ভাল লাগে স্ক্ৰীনশ্বট লৈ ল'ব। ইয়াৰ ইয়াৰিংযোৰ দেখুৱাইছোঁ, আৰু মেখেলা চাদৰৰ লগত যেতিয়া পিন্ধিব আৰু বেছি ধুনীয়া লাগিব। এইটো চাওক, ইয়াৰ ইয়াৰিংছটো এনেকৈ টপত থাকিব পিন্ধিলে। আপোনালোকে এইটো লং শ্বৰ্ট কৰি পিন্ধিব পাৰিব, ধুনীয়াকৈ পিন্ধাৰ সুবিধা আছে। ভাল লাগিলে স্ক্ৰীনশ্বট লৈ ল'ব। আৰু ইয়াৰ প্ৰাইচটো আহিব মাত্ৰ 550 টকা, অল অসমত শ্বিপিং ফ্ৰী। সৰস্বতী পূজাৰ স্পেচিয়েল ধুনীয়া অফাৰ পাই আছে, সোনকালে বুকিং কৰি লওক। আৰু সোনকালে যিমান বুকিং কৰিব আপোনালোকৰ ওচৰলৈ সিমানে প্ৰডাক্টটো সোনকালে যাব। কাপোৰৰ লগত মেচিং হোৱাকৈ পিন্ধিও চাব পাৰিব, কাৰণ বেছিদিন নাই যিহেতু। ইয়াৰ আৰু এটা কালাৰ আছে, সেইটো দেখুৱাই আছোঁ। ইয়াৰে নেক্সট কালাৰটো চাওক, এইটো পিংক আৰু ব্লু কালাৰত আছে। পিংক আৰু ব্লু কালাৰত আছে, খুব ধুনীয়া কালাৰ হয়। কাপোৰৰ লগত মেচিং হোৱাকৈ ধুনীয়াকৈ লৈ ল'ব পাৰিব। মই পিন্ধি দেখুৱাম, আপোনালোকক ওচৰৰ পৰা দেখুৱাই দিছোঁ। ষ্টন ৱৰ্ক কৰা হয়, পিন্ধি দেখুৱাই আছোঁ। চাওক, মই এইটো পিন্ধি দেখুৱাইছোঁ। আৰু ইয়াৰিংযোৰ চাওক, এয়া খুব ধুনীয়া লগা কালাৰ হয়। যদি ভাল লাগে স্ক্ৰীনশ্বট লৈ ল'ব। অনলি 550, অল অসমত শ্বিপিং ফ্ৰী। সৰস্বতী পূজা স্পেচিয়েল অফাৰ, একদম ষ্টকো লিমিট অফাৰত দিয়া গৈছে, সোনকালে বুকিং কৰি ল'ব। মেখেলা চাদৰৰ লগত পিন্ধিলে কিন্তু আৰু বেছি ধুনীয়া লাগিব। নেক্সট আপোনালোকক দেখুৱাইছোঁ এইটো এটা কালেকশ্যন। আৰু ইয়াৰ লগতে আপোনালোকক জনাওঁ, এইবোৰ ইমান বেছি ধুনীয়া কোৱালিটি হয়, কিন্তু এইবোৰ কপাৰৰ প্ৰিমিয়াম নহয়, মিডিয়াম কোৱালিটি হয়। আপোনালোকক দেখুৱাইছোঁ, পাইপৰ ফিনিচিং চাওক, কোৱালিটি, বেক চাইড সকলোবোৰ দেখিব একদম কপাৰৰ প্ৰিমিয়াম যেন লাগে। বহুতে এইটো প্ৰিমিয়াম বুলি কৈ বিক্ৰী কৰিব, কিন্তু এইটো প্ৰিমিয়াম নহয়। কিন্তু লাৰি চালেও আপোনালোকে গম নাপাওঁ ইমান ধুনীয়া কোৱালিটি। কিন্তু প্ৰিমিয়ামটোৰ ডিফাৰেঞ্চ এইটোৱে, ধুনীয়া এটা ভেলভেট বক্সত এনেকৈ থাকিব। তাৰোপৰিও এটা ব্ৰেণ্ড হয়, আৰু সেইবিলাকত ধুনীয়াকৈ ৱাৰেণ্টি থাকে, ৰিপলিচ কৰাৰ সুবিধা থাকিব কিছুমানত। সেইকাৰণে প্ৰিমিয়ামটো প্ৰিমিয়ামেই হয় সদায়। কিন্তু এইটো বুলি এইটো নহয় যে, কাৰণ সকলোৰে বাজেট প্ৰিমিয়ামটোৰ লগত নিমিলে। পিন্ধিব চবৰে মন যায়, সেইকাৰণে মই প্ৰিমিয়াম, মিডিয়াম আৰু ল' সকলোকেইটা কালেকশ্যনে দেখুৱাওঁ, যাতে চবেই পিন্ধিব পাৰে। কিন্তু ল' কোৱালিটিখিনিও আজিলৈ কোনো ধৰণৰ কমপ্লেইন পোৱা নাই, সকলোৱে ধুনীয়া পাইছে বুলি কৈছে। কিন্তু আজি বাজেট অনুসৰি সকলোৰে কাৰণে মই কালেকশ্যন দেখুৱাওঁ। এইটো কালেকশ্যন চাওক, এইটো এটা পাইপ ডিজাইনৰ কালেকশ্যন হয়। এনেকৈ ৰেড ষ্টনৰ কাম কৰা আছে, আৰু ৰেড আৰু গ্ৰীণ ষ্টনৰ কাম কৰা আছে। পাইপত থাকিব, পিন্ধি দেখুৱাইছোঁ, আচল লুকটো ধৰিব পাৰিব। এই কালেকশ্যনটো চাওক, একদম ওচৰৰ পৰা পিন্ধি দেখুৱাইছোঁ। পাইপটো চাওক, বহুত বেছি ধুনীয়া পাইপ। বেক চাইডে টাৰ্চেল আছে, শকতখিনি সকলোৱে পিন্ধিব পাৰিব এইটো। আৰু কিছুমান বেছি চুটি হ'লে মই কৈ দিওঁ,
শকতসকলে পিন্ধিব নোৱাৰে বুলি আৰু এইটো কিন্তু পিন্ধিব পাৰিব ইয়াৰিংযোৰ এনেকৈ টপত থাকিব খুব ধুনীয়া খেন ডিজাইনত আছে সৰস্বতী পূজাত পিন্ধিব বিচাৰিলে পিন্ধিব পাৰিব এইবোৰ সকলো ষ্ট'ন ৱৰ্ক কৰা হয় কোৱালিটি বহুত বেছি ভাল পাব ইয়াৰ কালাৰ অপশ্যন আছে দেখুৱাই দিছোঁ যদি আপোনালোকৰ ভাল লাগে তেতিয়াহ'লে স্ক্ৰীনশ্বট লৈ ল'ব প্ৰাইচ আহিব মাত্ৰ 550 টকা অল অসমত শ্বিপিংটো ফ্ৰী পাব ইয়াৰ মাজতে আপোনালোকক অকণমান ডিফাৰেঞ্চটো দেখুৱাব বিচাৰিছোঁ কপাৰৰ প্ৰিমিয়াম আৰু এইটো কি চাওকচোন এইটো হৈছে কপাৰৰ প্ৰিমিয়াম কোৱালিটি ধৰিব পাৰিছেনে এইটো হৈছে মিডিয়াম কোৱালিটি ষ্ট'ন ৱৰ্ক হয় প্ৰাইচ ছেইম হয় কিন্তু এইবিলাকত এটা ব্ৰেণ্ড থাকে ভেলভেট বক্সৰ সৈতে থাকিব দেখিব প্ৰাইচ ছেইম হয় কিন্তু এইটো প্ৰিমিয়াম হয় এইটো হৈছে মিডিয়াম কোৱালিটি কিন্তু বাজেট সকলোৰে সমান নহয় সেইকাৰণে সকলো ধৰণৰ কোৱালিটি দেখুওৱা হয় কিন্তু এইটো নহয় যে কম ৰেঞ্জৰ কাৰণে কোৱালিটি একেবাৰে দুদিনতে বেয়া হ'ব তেনেকুৱা নহয় সকলো ধুনীয়া ধুনীয়া কোৱালিটি হয় কিন্তু চবৰে নিজৰ চইচ আছে সেইমতে কালেকশ্যনবোৰ লয় ইয়াৰে নেক্সট কালাৰটো চাওক এইটো আহিব পিংক আৰু গ্ৰীণ কম্বিনেশ্যনত খুব ধুনীয়া হয় একদম ওচৰৰ পৰা দেখুৱাইছোঁ ষ্ট'ন ৱৰ্ক কৰা হয় পাইপত থাকিব বেক চাইডে এনেকৈ টাৰ্চেল আছে এডজাষ্ট কৰি পিন্ধিব পাৰিব লগতে ইয়াৰিংছ থাকিব খুব ধুনীয়া একদম ওচৰৰ পৰা দেখুৱাইছোঁ যাতে আপোনালোকে ধৰিব পাৰে যদি ভাল লাগে স্ক্ৰীনশ্বট লৈ ল'ব অনলি 550 আৰু নেক্সট কালেকশ্যনটো আছে খুব মৰম লগা এটা বল হয় বিগ চাইজত আছে আৰু এইবোৰ গল্ডেন মণিত গুঠনি কৰা আছে লগতে ইয়াৰিংছটো আপোনালোকে খুলিও পিন্ধিব পাৰিব এই চেইনটো খুলি কিনে পিন্ধিব পাৰিব টপ হিচাপত বহুত ধুনীয়া লাগে আৰু য়ং ছোৱালীখিনিক ষ্টাইলৰ কথা ক'ব নালাগে নিশ্চয় জানেই যেতিয়া হেভি কাপোৰ এখনৰ লগত ডাৰ্ক কালাৰৰ কাপোৰ এখনৰ লগত এই ছেটটো পিন্ধিব জাষ্ট ৱাও লাগিব তথাপিও জানেই যিহেতু আমাৰ য়ং জেনেৰেশ্যনখিনি যদি ভাল লাগে স্ক্ৰীনশ্বট লৈ ল'ব প্ৰাইচটো আহিব মাত্ৰ 499 অল অসমত শ্বিপিং ফ্ৰী হয় আৰু টেনশ্যন ল'ব নালাগে গল্ডেন মনখিনি ক'লা পৰিব নেকি নিশ্চিন্ত মনে পিন্ধক যিমান মন যায় পিন্ধক ক'লা নপৰে এটা সময় হ'ব যায় 4-5 বছৰ মানে কিন্তু এতিয়া নিশ্চিন্ত মনে পিন্ধিব পাৰিব কেৱল জুৱেলাৰীবোৰ পিন্ধা সময়ত ডাইৰেক্ট স্প্ৰে পৰিব নিদিব হেয়াৰ স্প্ৰে হওক কেমিকেল জাতীয় পাৰফিউম আৰু ঘাম লাগিলে ধুনীয়াকৈ মচি কটনৰ মাজত সোমাই দিব জুৱেলাৰী যিয়ে নহওক বহুত দিন লাষ্টিং কৰিব নেক্সট আৰু এটা ছেট দেখুৱাইছোঁ এইটো চাওক পাইপ ডিজাইনত আছে বৰ ধুনীয়া লগা ডিজাইন হয় সকলোৱে পিন্ধিব পাৰিব শকতখিনি সকলোৱে পিন্ধিব পাৰিব যদি ভাল লাগে আপোনালোকৰ স্ক্ৰীনশ্বট লৈ ল'ব মই এটা পিন্ধি দিম বাকী কালাৰ অপশ্যন দেখুৱাই দিম এই চাওক মই পিন্ধিছোঁ বহুত ধুনীয়া লগা হয় ইয়াৰিংছৰ এনেকৈ হেংগিঙত থাকিব দেখিছেনে বহুত ধুনীয়া হয় ভাল লাগিলে স্ক্ৰীনশ্বট লৈ ল'ব প্ৰাইচ আহিব মাত্ৰ 599 অল অসমত শ্বিপিংটো ফ্ৰী পাব এই চাওক ধুনীয়াকৈ এডজাষ্ট কৰি পিন্ধিব পাৰিব আৰু বিশেষকৈ মেচিং হোৱা কাপোৰৰ লগত মেখেলা চাদৰৰ লগত খুব ভাল লাগিব পিন্ধিব নেক্সট ইয়াৰ কালাৰ অপশ্যনটো দেখুৱাইছোঁ কালাৰ অপশ্যনটো মাল্টি কালাৰত থাকিব অপশ্যন চাওক গ্ৰীণ মাল্টি কালাৰত আছে গোটেইকেইটা গ্ৰীণ ৰেড আৰু ব্লু কালাৰত আছে ভাল লাগিলে স্ক্ৰীনশ্বট লৈ ল'ব ধুনীয়াকৈ এডজাষ্ট কৰি পিন্ধিব পাৰিব আৰু পিন্ধোতে কেনেকুৱা লাগিছে যিহেতু মই পিন্ধিয়ে আছোঁ তাৰ উপৰিও চাওক ইয়াৰিংছটো এয়া ভাল লাগিলে স্ক্ৰীনশ্বট লৈ ল'ব বহুত ধুনীয়া কালেকশ্যন স্ক্ৰীনশ্বট লৈ হোৱাটছআপত মেছেজ কৰিব জাষ্ট ৱাও কালেকশ্যন আৰু ইয়াৰ মাজতে আপোনালোকক জনাওঁ এই যে ছেটটো ষ্টাৰ ফুলৰ ডিজাইন হয় পাইপত আছে বেক চাইডে টাৰ্চেল আছে কোৱালিটিও বহুত বেছি ভাল পাব ভালদৰে ইউজ কৰিব বহুত বছৰলৈ লাষ্টিং কৰিব কোৱালিটিও বহুত ভাল হয় কিন্তু এইটো হৈছে মিডিয়ামত ইয়াৰ প্ৰিমিয়ামটো মই দেখুৱাই দিছোঁ ডিফাৰেঞ্চটো আপোনালোকে চাই লওক ডিফাৰেঞ্চ বুলিবলৈ একোৱে নাথাকে কিন্তু এইটোৱে যে প্ৰিমিয়ামখিনি সকলোৰে এফৰ্ড কৰিব নোৱাৰে সেইখিনিৰ বাবে এইকেইটা বস্তু বনোৱা হৈছে এয়া দেখুৱাইছোঁ আপোনালোকক প্ৰিমিয়াম কোৱালিটিৰ কালেকশ্যনটো এয়া চাওক ষ্টাৰ ফুলৰ ডিজাইনতে আছে পাইপ আছে ধুনীয়াকৈ বেক চাইডে চেইন আছে এডজাষ্ট কৰি পিন্ধিব পৰাকৈ আৰু যেতিয়া মই ইয়াৰ কালাৰ অপশ্যন আপোনালোকে পাই যাব গ্ৰীণ পাৰ্পল বহুতকেইটা কালাৰ আছে যেতিয়া মই এইটো কালেকশ্যন দেখুৱাইছিলোঁ বহুতে ৰিকুৱেষ্ট আছিল যে এনেকুৱা ধৰণৰ কালেকশ্যন অলপ কম প্ৰাইজত আনি দিবচোন সেইকাৰণে এনেকুৱা ধৰণৰ কালেকশ্যন লৈ আহিছোঁ কিন্তু এনেকুৱা কালেকশ্যন বিচৰাও বহুতখিনি আছে এয়া হৈছে প্ৰিমিয়ামত যদি এইটো বিচাৰে এইটো ল'ব পাৰিব ইয়াৰ কালাৰ অপশ্যন গ্ৰীণ ব্লেক বহুতকেইটা কালাৰ আছে এইটোৰ প্ৰাইচ 999 টকা হ'ব কাৰণ ইয়াৰ ষ্টেণ্ডাৰ্ড আছে ভেলভেট বক্স থাকিব এইবিলাক পলিচ কৰা সুবিধা আছে এটা সময়ত গৈ ইয়াৰিংছ এইবোৰ সকলো প্ৰিমিয়াম কোৱালিটি থাকিব যদি ভাল লাগে আপোনালোকৰ এইটো তেতিয়াহ'লে এইটো 999 টকা হয় ওচৰৰ পৰা দেখুৱাইছোঁ খুব ধুনীয়া কালেকশ্যন এইটো মই দেখুৱাটো 999 কিন্তু এইটো অনলি 599 শ্বিপিং ফ্ৰী গতিকে ডিফাৰেঞ্চটো বুজি পাইছে আপোনালোকে যিটো ভাল লাগে যিটো আপোনালোকৰ এফৰ্ডেবল হয় যিটো লৈ পিন্ধিম বুলি ভাল পায় সেইটোৱে ল'ব পাৰিব নেক্সট আৰু কালেকশ্যন আছে সেয়াও দেখুৱাই দিছোঁ
নেক্সট আহিছোঁ লুকা পৰা। এইটোৰ কোনো ট্ৰেণ্ড নাথাকে, এনি টাইম ছিজনত, এনি টাইম এনি অকেজনত পিন্ধিব পৰা লুকা পৰা, আৰু খুব বেছি ট্ৰেণ্ডত থকা কালেকশ্যন। প্ৰাইচ আহিব 650, অল অসমত শ্বিপিং ফ্ৰী। যদি ভাল লাগে স্ক্ৰীনশ্বট লৈ ল'ব, এজ এ ব্ৰাইড হিচাপে আপোনালোকে পিন্ধিব পাৰিব। লং আছে যথেষ্ট, কিন্তু বেক চাইডে টাৰ্চেল আছে। এয়া চাওক, পিন্ধিলে এইখিনিমানলৈ আহিব, বহুত ধুনীয়া হয়। যদি আপোনালোকৰ এইটো ভাল লাগে তেতিয়াহ'লে স্ক্ৰীনশ্বট লৈ ল'ব। ৰেডত আছে বৰ্তমান, আৰু লকেটটো মাল্টি কালাৰত। ঘিচিমণিখিনি খুব ধুনীয়াকৈ গঠা আছে। 650, অল অসমত শ্বিপিং ফ্ৰী হয়। কালাৰ অপশ্যন দেখুৱাই দিছোঁ ইয়াৰে। এই কালাৰটো বহুতে বিচাৰি আছিলে, এনেকৈ ৰাণী পিংক কালাৰত। ইয়াৰিংছটো হেংগিঙত থাকিব, দেখিছেনে? কালাৰটো গ্ৰীণ আৰু ৰাণী পিংক কালাৰত আছে। যদি ভাল লাগে স্ক্ৰীনশ্বট লৈ ল'ব। বেক চাইডে টাৰ্চেল আছে, এডজাষ্ট কৰি পিন্ধিব পাৰিব। 599, অল অসমত শ্বিপিংটো ফ্ৰী পাব। আজিলৈ ভিডিঅ'টো ইয়াতে সামৰিছোঁ। ভিডিঅ'টো চাই কেনেকুৱা পালে কমেণ্ট কৰি জনাব। সৰস্বতী পূজাৰ উপলক্ষে যদি আপোনালোকে লকেট চেইন বিচাৰে, ইয়াৰ আগৰ ভিডিঅ' দিয়া গৈছে, সেয়াও পিন্ধিব পাৰিব। নতুন নতুন আপডেটবোৰ ৰি থকা হৈছে, আৰু ইনষ্টাগ্ৰামটো একেবাৰে ফ'ল' কৰিব নাপাহৰিব। তাতে নিউ আপডেটবোৰ, সৰু এটা কালেকশ্যন অহাৰ লগে লগে আপডেট দি দিয়া যায়। ইউটিউবতো দিওঁ, গতিকে শ্বৰ্ট ভিডিঅ'বোৰ চাবলৈ নাপাহৰিব। তাতেই ভাল লাগিলে লগে লগে বুকিং কৰিব, কাৰণ ভিডিঅ' দিয়ালৈ কিছুমান বস্তু ষ্টক আউটেই হৈ যায়। আজিলৈ এৰিছোঁ, ধন্যবাদ।